সকলো অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা নমস্কাৰ জাচিছোঁ। আৰু আমি ফুৰিবলৈ আহিছোঁ, তীৰ্থ ভ্ৰমণ কৰিবলৈ। আৰু আমি আছোঁ এতিয়া হৰিদ্বাৰত, গংগা নদীৰ ওচৰতে হয় আৰু বহুত ভাল লাগে ইয়াতে। আৰু ইয়াৰ পৰাই ভিডিঅ' বনাই বনাই দি আছোঁ অসমবাসী ৰাইজে ভিডিঅ'বিলাক যেন চায় আৰু ছাপোৰ্ট কৰে। আৰু ইয়াৰে মানে সকলো ঠাইতে মঠ মন্দিৰ আছে, গংগা নদীৰ পাৰত পূজা আৰু আৰতি হৈ থাকে পুৱা গধূলি। বহুত ভাল লাগে ইয়াতে থাকি। গাইজ, আপোনালোকেও কেতিয়াবা আহিব এনেকৈ। আৰু ইয়াত থাকিলে একদম ঘৰলৈ মনত নপৰে। আৰু আমাৰ 20 দিন আছে ঘূৰিবৰ কাৰণে, আৰু বেলেগ বেলেগ ঠাইত যাম আমি। মই এতিয়া আছোঁ চাৰ্টৰ ওপৰত আৰু ইয়াৰ পৰাই আপোনালোকক কিছুমান বস্তু দেখুৱাম, আপোনালোকে চাই থাকক। এয়া চাওক, মহাদেৱৰ ত্ৰিশূল হয় বহুত ডাঙৰকৈ বনাই থৈছে। আৰু এইবিলাক চাওক আশ্ৰম হয়, আৰু এনেকুৱা বহুত আশ্ৰম আছে। ইয়াতে আহি মানুহবিলাকে হৰিদ্বাৰত থাকে আৰু ইয়াৰ পৰাই বদ্ৰীনাথ কেদাৰনাথত যায়, আৰু ইয়াৰ পৰা ৰামজুল্লা লক্ষ্মণজুল্লাত যাব পাৰে। আৰু ইয়াৰ ওচৰতে মানে ঘৰত লাগি থাকে দোকান বজাৰবিলাক, বহুত বস্তু আছে, চাই মানে বহুত ভাল লাগে। সকলো বস্তু কিনো কিনো লাগে আৰু দামবিলাকো কম হয়। খোৱা বস্তুৰ দাম বেছি, কিন্তু পিন্ধা বস্তুৰ কাপোৰ কানিৰ দাম নিচেই সহজ। আৰু আমি এই আশ্ৰমটোতে আছোঁ। এয়া তলৰ ভাগ মই আপোনালোকক দেখুৱাই আছোঁ। মই এতিয়া চাৰ্টৰ ওপৰত আছোঁ আৰু অসমবাসী ৰাইজ ইয়াৰ পৰাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আপোনালোক যেন সকলোৱে ভালে ভালে থাকে, আৰু ময়ো আপোনালোকৰ আশীৰ্বাদতে কৃপাতে বাহিৰত ঘূৰিব আহিব পাৰিছোঁ আৰু ভগৱানৰ ঠাইবিলাক দেখিছোঁ। গাইজ, আপোনালোকেও আহক বাহিৰত, এনেকৈ ফূৰ্তি কৰক, হাঁহক, কেতিয়াও হাৰ নামানিব। জীৱনত বহুত ঘাত প্ৰতিঘাত থাকিলেও এনেকৈ সদায় ফূৰ্তি কৰিব, কাৰণ মানুহৰ জীৱনটো মাত্ৰ কেইদিনমানৰ কাৰণেহে। গতিকে ফূৰ্তি কৰক, হাৰি নাযাব মনত। অসমবাসী ৰাইজ, আপোনালোকেও আহক এনেকুৱা ভগৱানৰ পবিত্ৰ স্থান দৰ্শন কৰিব, আৰু কেতিয়াও হাৰি নাযাব। সদায় মোৰ নিচিনাকৈ হাঁহি থাকিব আৰু এনজয় কৰিব লাইফটো, তাকে কামনা কৰিলোঁ। অসমবাসী ৰাইজ, আপোনালোকেও আহক ইয়ালৈ আৰু ধুনীয়া ধুনীয়া তীৰ্থস্থানবিলাক দৰ্শন কৰক, ফূৰ্তি কৰক, এনজয় কৰক মোৰ নিচিনাকৈ। সদায় হাঁহি থাকিব আশা থাকিল। মোৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। বাই।